নমস্কাৰ বন্ধুসকল, আজি আপোনালোকক এটা বিশেষ ডিছ বনাই দেখাম, মানে বাম্বু চিকেন। চাই থাককচোন বাৰু কেনেকুৱা লাগে। দৰ্শকসকল, দুটা বাঁহ চুঙা ৰেডি কৰি ৰাখিলোঁ, মানে আধা কিলো মাংস বুলি হ'বনে নহয় নাজানো আৰু, কিন্তু দুটা ৰাখিছোঁ। তাৰপৰা বিলাহী দুটা কাটি লৈছোঁ, তাৰপাছত আদা আৰু নহৰু আৰু জালুক পিচি লোৱা আছে। আপোনালোকে নিজৰ ইচ্ছামতে পিচিব, আমি ইমানখিনিমান পিচি লৈছোঁ আৰু। তাৰপৰা হালধি 1 চামুচ, তাৰপৰা কাশ্মীৰী মিৰ্চটো 1 চামুচ, তাৰপাছত এইফালে এইটো গৰম মছলা 1 চামুচ, আৰু এইফালে ধনিয়া পাউডাৰ 1 চামুচ, তাৰপাছত এইটো চিকেন মছলা 1 চামুচ, আৰু জিৰা পাউডাৰ 1 চামুচ। দেখিছেনে দৰ্শকসকল, ইমানখিনি আৰু বস্তু। তাৰপাছত আৰু এইফালে নিমখো লৈ ল'ব আপোনালোকে সোৱাদ অনুযায়ী। তাৰপাছত লাই পাত দুটা সৰু সৰু কাটি ল'ব টুকুৰা টুকুৰকৈ। এইফালে ধনিয়া পাত অলপ কাটি ল'ব, আৰু আদা এইভাগে গুচাই ল'ব, আৰু এইখিনি চিকেনখিনি মানে সৰু সৰুকৈ কাটি ল'ব আৰু টুকুৰা টুকুৰকৈ। দৰ্শকসকল, এতিয়া আমি চিকেনখিনি মেৰিনেট কৰিম। মানে তেল 1 চামুচমান দিম আৰু। তাৰপাছত আমি মছলাখিনি থৈ দিছিলোঁ যে, এই নিমখখিনি দিলোঁ। তাৰপৰা এই যিমানখিনি আমি গুড়ি মছলা ৰাখিছিলোঁ, এইখিনি ৰাখিছিলোঁ আমি। চিকেন পাউডাৰখিনি, তাৰপৰা এইফালে গৰম মছলা, এইফালে হালধি পাউডাৰখিনি, তাৰপৰা এইফালে জিৰা পাউডাৰখিনি, তাৰপৰা এইফালে ধনিয়া পাউডাৰখিনি, আৰু এই লাল মিৰ্চি পাউডাৰ মানে কাশ্মীৰী মিৰ্চখিনি আছিলে যে, সেইখিনিও ঢালিলোঁ। তাৰপাছত এই মানে জালুক আৰু নহৰু পিচি ৰাখিছিলোঁ যে, সেইখিনিও ঢালিলোঁ ইয়াতে। তাৰপৰা পিঁয়াজ চব ইয়াতে মিক্স কৰি দিব। পাছত আৰু দিবলৈ নাই, তেল চব চুঙাতে ভৰাম তাৰমানে, চব ইয়াতে। তাৰপাছত বিলাহী, আৰু তাৰপাছত এইখিনি আৰু মানে পূৰা মিক্স কৰি ল'ব। আদাও কাটি থৈছিলোঁ যে, এইখিনিও ঢালি দিব ইয়াতে। পুৰা তাৰমানে মছলাখিনি সম্পূৰ্ণ চিকেনখিনিৰ লগত মিক্স কৰি ল'ব আৰু। তাৰপাছত এই ধনিয়া পাতখিনি কাটি থৈছিলোঁ যে, ধনিয়া আৰু লাই পাত চব ইয়াত মিক্স কৰি দিওঁ। ইয়াত আৰু কেঁচা জলকীয়াও দিব, কেঁচা জলকীয়াকৈ ফালি গোটাকৈ দি দিব, তাৰমানে দীঘলকৈ ফালি আৰু জলকীয়া। এইখিনি ৰেডি হৈ গ'ল আৰু, এতিয়া খালি চুঙাতহে ভৰাব লাগে আৰু। দৰ্শকসকল, এতিয়া এই চিকেনখিনি আমি বাঁহত ভৰাম আৰু চুঙাত। সৰু সৰু কৰি ল'ব, সৰু কৰিলে ভাল সোমোৱাবলৈ, নহ'লে অলপ প্ৰব্লেম হয়।
হৈ গৈছে তাৰমানে। থুকুতি ল'ব তেতিয়াই সোমাব, নহ'লে মাজতে জাম হৈ যায়। হৈছেগৈ আৰু এতিয়া আমি ইয়াত ভৰাই ৰেডি, আৰু ইয়াত অলপ পানী ভৰাই দিব অলপ অলপ। পানীটো বেছি নোসোমাই, বস্তুটো কেনে পূৰা সোমাই আছে, আৰু বেছি লাগিও নধৰে তাৰমানে। বেছি ইয়াত পানী দিয়াৰ বুলি বেছি পানী দিবৰ কোনো মতলব নাই। আৰু এতিয়া ইয়াৰে ভালকৈ ঢাকনাখন মানে মুখখন মাৰি দিয়ক ইয়াৰ। হৈ গ'ল আৰু ৰেডি। এতিয়া জুইৰ ওপৰত দিব পাৰোঁ। দৰ্শক এতিয়া চুঙা আমি আৰু জুইত দিছোঁ আৰু দেই। এতিয়া যেতিয়া জুইকৈ চাই থাকিব, বৰ বেছি জুই নিদিব। বেছি জুই দিলে কি হ'ব, জ্বলি যাব পাৰে। কম আৰু কয়লাৰ মানে কাঠৰ জুইটো বেছি দিব। দৰ্শকসকল হৈছেগৈ আৰু দেখিছেনে? লাগে কিন্তু আধা ঘণ্টামান। গোটেই বাঁহটো হেৰি হ'ব লাগিব না, তেতিয়াহে ভাল লাগিব, নহ'লে ওপৰটো নসিজিবই। আৰু অলপ দেৰি পাছত আৰু নমাব পৰা হ'ব আৰু। দৰ্শকসকল এই দুটা ৰেডি হ'ল আৰু এতিয়া এইখিনি উলিয়াম আৰু। টাইট হৈ গৈছে। পুৰা সিজি গ'ল।
বেলেগ ধুনীয়া হৈছে দেই চেণ্ট এটা বৰ ধুনীয়া আহিছে দৰ্শকসকল বনোৱা হৈ গ'ল আৰু এতিয়া আমি চবে বহি খাওঁ আৰু দেখিছেনে এইটো আমি শিমলুগুৰিলৈ আহিলোঁ বা আগতে যোৰহাটত দেখাওঁ আজি শিমলুগুৰিৰ পৰা দেখাইছোঁ শিৱসাগৰ চবে বহিছোঁ আৰু ঘৰত ফুৰিবলৈ আহিলোঁ দেখিছেনে চবে বহিছোঁ আৰু পূৰা মাংসটো দেখিতো ভালে লাগিছে টেষ্টি দেই আপোনালোকৰ বনাই খাব বহুত ভাল লাগিছে মুখৰ পানী পৰি গৈছে জল্দি জল্দি খাওঁ আৰু এতিয়া নকওঁ যদি ভিডিঅ'টো ভাল লাগিছে ছাবস্ক্ৰাইব কৰিব শ্বেয়াৰ কৰিব লাইক কৰিব বাই দৰ্শক